চিকিৎসকৰ গাফিলতিত প্ৰসূতিৰ মৃত্যু। তৎকালীনভাৱে নিলম্বন লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসকক। গহপুৰত ভুক্তভোগীৰ গৃহত স্বাস্থ্যমন্ত্ৰী। মৃতকৰ পৰিয়াললৈ 3 লাখ টকাৰ ক্ষতিপূৰণ। জেনেৰেটৰত তেলৰ অভাৱৰ বাবে প্ৰসূতিৰ চিকিৎসাত গাফিলতি কৰি নিলম্বিত হ'ল লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসক ত্ৰিনয়ন মিলি। গহপুৰৰ কইনামাই পাটগিৰি নামৰ প্ৰসূতিগৰাকীৰ চিকিৎসাৰ দায়িত্বত থকা এইগৰাকী চিকিৎসকৰ বিৰুদ্ধে তৎকালীনভাৱে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ স্বাস্থ্যমন্ত্ৰীৰ। শনিবাৰে শোকসন্তপ্ত পৰিয়ালক সমবেদনা জ্ঞাপন কৰিবলৈ গহপুৰত উপস্থিত হৈ ঘোষণা মন্ত্ৰী কেশৱ মহন্তৰ। যিজন ডাক্তৰ ইনচাৰ্জ আছিল ত্ৰিনয়ন মিলি, তেওঁক আমি তৎকালীনভাৱে বলবৎ হোৱাকৈ নিলম্বন কৰিছোঁ। তেল নোহোৱাটো শেষৰ কথা, সেইটোৰ ব্যৱস্থা হ'ব, কিন্তু গোটেই চিকিৎসাৰ যিটো পৰিক্ৰমা, যাৰ হাতত ৰেছপনচিবিলিটি আছিল যিজন ডাক্তৰৰ হাতত, সেইটো প্ৰথম আমি চাইছোঁ। লগতে মৃত মহিলাগৰাকীৰ পৰিয়াললৈ 3 লাখ টকাৰ ক্ষতিপূৰণ ঘোষণা মন্ত্ৰীগৰাকীৰ। ইয়াত তেখেতৰ শোকসন্তপ্ত পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰিছোঁ, আৰু লগতে তেখেতসকলৰ পৰিয়াললৈ সদ্যহতে আমি 3 লাখ টকা আগবঢ়াইছোঁ। গহপুৰত উপস্থিত হোৱাৰ পূৰ্বে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে শনিবাৰে পুৱাৰ ভাগতে লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়ত উপস্থিত হৈ বুজ লয় সমগ্ৰ ঘটনাৰ। এই সন্দৰ্ভত তদন্তৰ বাবে গঠন কৰে এখন 4-জনীয়া সমিতি। লগতে 8 জনৰ ভিতৰত বৈঠক অনুষ্ঠিত কৰি চিকিৎসা মহাবিদ্যালয়খনৰ সকলো আসোৱাহ দূৰ কৰাৰো নিৰ্দেশ মন্ত্ৰীগৰাকীৰ। প্ৰটকলে ঠিক কৰিবলৈ কৈছোঁ, প্ৰটকল নিজে প্ৰটকল লিখি বনাই 8 তাৰিখে মিটিঙত ছাবমিট কৰিব, যে ইয়াত ডাক্তৰ হেড কেনেকৈ চলিব, কথা বতৰা কেনেকৈ চলিব, ছুপাৰিণ্টেণ্ট কেনেকৈ চলিব, ডেপুটি ছুপাৰিণ্টেণ্ট মানে কেনেকৈ চলিব, মানুহৰ এটেণ্ডেণ্টক কি কৰিব, চব কথা ঠিক কৰিবলৈ দিছোঁ, আৰু 8 তাৰিখৰ ভিতৰত সকলো ঠিক হ'ব। চিকিৎসকৰ অৱহেলাৰ বাবে প্ৰসূতিগৰাকীয়ে দুৰ্ভাগ্যজনক মৃত্যুক সাৱটি লোৱাৰ পাছত আত্মীয় স্বজনৰ লগতে বিভিন্ন দল সংগঠনৰ প্ৰতিবাদত উত্তাল হৈ উঠিছে গহপুৰ আৰু লক্ষীমপুৰ। পুত্তলিকা দাহ কৰি এইদৰে প্ৰতিবাদ লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়ৰ চৌহদ। শেহতীয়াকৈ স্বাস্থ্যমন্ত্ৰীগৰাকীৰ ঘোষণাই ভুক্তভোগী পৰিয়ালটোক কিছু আশ্বস্ত কৰিলেও সমগ্ৰ ব্যৱস্থাটোৰ প্ৰতি এতিয়াও ক্ষুব্ধ আত্মীয় স্বজন। পৰিয়ালৰ কাৰণে 3 লাখ টকা ঘোষণা কৰিছে, গতিকে আমি তেখেতক ধন্যবাদ জনাইছোঁ। কিন্তু আমি এটাই কথা প্ৰশাসনিক বিষয়াবিলাকক বা যিসকল হস্পিটেল কৰ্তৃপক্ষ তেওঁলোকক এটাই সকিয়নি দিব বিচাৰিছোঁ, যাতে ভৱিষ্যতে যাতে আমাৰ সেইবিলাক হ'ব নালাগে, আৰু দুখীয়া ৰাইজৰ কাৰণে যাতে সকলো সপক্ষত থাকিব লাগে। অৱশ্যে চিকিৎসাৰ অভাৱত প্ৰসূতিৰ মৃত্যুৰ আঁৰত প্ৰকৃততে কেৱল চিকিৎসকৰে অৱহেলা নে আছে আন কাৰকো, সেয়া স্পষ্ট হ'ব সম্পূৰ্ণ তদন্তৰ অন্ততহে। ভিডিঅ' জাৰ্ণেলিষ্ট চিৰঞ্জীৱ শইকীয়াৰ সৈতে লক্ষীমপুৰৰ পৰা নীলপৱন সভাপণ্ডিত আৰু গহপুৰৰ পৰা বিপ্লৱ নেওগৰ, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।